আমি 7টা শগুন মাজুলী ডিপাৰ্টমেণ্ট ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা পাইছিলোঁ। ইহঁতক পইজনিং কৰা হৈছিল একচুৱেলি, আৰু তাৰে গোটেইকেইটাৰ অৱস্থা খুব ভাল নাছিলে। কিন্তু ইয়াতে আমি 14-15 দিন ট্ৰিটমেণ্টৰ পিছত সিহঁতক আমি ৰিলিজ কৰিব পাৰিলোঁ। 7টাৰ পৰা 6টা আমি ৰিলিজ কৰিব পাৰিলোঁ। এটা বচাব পৰা নগ'ল, খুবেই অৱস্থা বেয়া আছিল। এটা সুস্থ অৱস্থা আঁতৰি গ'ল ইহঁতে, সিহঁতে সুস্থ সুস্থ হৈ আকৌ বনলৈ মুকলি কৰিলোঁ। নহয়, আমি নিমাতিত মুকলি কৰিলোঁ। আমাৰ এটা প্ৰটকল আছে যে আমি য'ৰ পৰা এনিমেলটো ৰেস্কিউ কৰোঁ তাৰ কাষতে ৰিলিজ কৰাৰ চেষ্টা কৰোঁ। হয়, শগুন লুপ্ত হোৱাৰ কাৰণ যোনটো চাইণ্টিফিকলি কাৰণ আছিলে, আমি 90s যোনটো লুপ্ত হোৱা দেখিছিলোঁ, সেইটো ডাইক্লোফেনেক এটা ইনজেকশ্যন আছিলে যোনটো ভেটেনেৰিয়ানতে গৰুত বা এনিমেলত ইউজ কৰিছিলে, সেইটোৰ কাৰণে হোৱা বুলি ধৰিছিলে। কিন্তু আজি ধৰক ডাইক্লোফেনেক বেণ্ড আছে, আজি 3 দশক ধৰি 2 দশক ধৰি মেইনলি ডাইক্লোফেনেক ভেটেনেৰি ইউজ কৰা বন্ধ কৰি দিছে। আৰু এতিয়া মেইন কজ হ'ল ছেকেণ্ডেৰী পইজনিং, মানে কোনো গৰু মৰিলে তাক কাৰ্নিভৰ মাৰিবৰ কাৰণে, মানে যোনটো প্ৰেডেটৰবিলাক থাকে কাগতে তাক মাৰিবৰ কাৰণে মানুহে তাতে কি কৰে, ইজিলি এভেইলেবল পেষ্টিচাইড আৰু ইনচেক্টিচাইড যেনেকুৱা অৰ্গেনোফছফৰাছ, অৰ্গেনোক্লৰিড, এইবিলাক অৰ্গেনোক্লৰাইড আৰু অৰ্গেনোফছফৰাছ যোনবিলাক ইনচেক্টিচাইড আৰু পেষ্টিচাইড পায়, সেইবিলাক সিহঁতে কি কৰে গৰুত দি দিয়ে। তেওঁলোকে ভাবে যে এইটোত বলীয়া কুকুৰ বা শিয়াল বা বাঘ বা চিবে তেনেকুৱা টাইপৰ জন্তুবিলাক মাৰিব বুলি, কিন্তু একচুৱেলি শগুনে মৰে তাতে। সেইকাৰণে মানুহ সজাগ হোৱাটো উচিত আৰু এইটো কাম নকৰাটো উচিত, কাৰণ এটা জন্তুক মাৰিবৰ চেষ্টাত আমি সহ জন্তু মাৰি পেলাই আছোঁ আৰু তাতে সেইটো নিৰ্দোষী জন্তুক মাৰি পেলাই আছোঁ। এইটো কৰিব নাপায়, কাৰণ এতিয়া যোনটো পপুলেশ্যন অলপমান গড় উঠি উঠিছিলে যদি 0.1%, সেইটোও এতিয়া ফল কৰি আছে, কাৰণ এইবিলাক ছেফ জ'ন হৈ থকা নাই। আৰু প্ৰাকৃতিকভাৱে শগুনৰ প্ৰয়োজনীয়তা আছে কি ক'ব লাগিব? প্ৰাকৃতিকভাৱে শগুনৰ শগুনৰ প্ৰয়োজনীয়তা বহুতেই বেছি, কাৰণ ভগৱানে শগুনক এনেকুৱা বনাইছে যে চাফ চিকুণ কৰি থয়, আৰু নামো পৰিছে শগুন, কাৰণ 100টা গুণ আছে শগুনত। আৰু সেইটো আমাৰ যদি শগুন নাথাকে তেনেহ'লে এনভাইৰনমেণ্ট বহুত বেয়া হৈ যাব, ধৰণে ধৰণে বেমাৰ বিয়পিব। সিহঁতৰ গেষ্ট্ৰিক যোনটো পেটটো আছে, পেটৰ যোনটো HCL সেইটো 1%লৈকে থাকে, মানে বহুত হাই। এই HCL যোনটো 1 pHত থাকে, 1 pHত সেই HCLটোৱে কি কৰে, যিমানো বেক্টেৰিয়া হওক ভাইৰাছ হওক চবকে মাৰি নষ্ট কৰি দিয়ে। সেইকাৰণে তাৰ পৰা ডিজিজ ইনফেকশ্যন বাহিৰত ই নহয়। আৰু বহুত ইম্পৰ্টেঞ্চ আছে শগুনৰ, মানুহে বুজিব লাগিব আৰু আমাক লাগেও শগুন। এতিয়া ধৰক আমি যদি চেষ্টা কৰোঁ এই সৰু সৰু চকু বস্তু যদি চকু দিওঁ তেনেহ'লে বোধহয় শগুন আৰু ভৱিষ্যতত বাঢ়িব পাৰিব।